हाय लीडर्स आज जी भिडिओ बनाई भिडिटर मेन उद्देश्य हल से बहुत मार्केट कथा ऊल्स से कि है ओके लाइफ केयर 2.0 बहुते क्या कभी कन्ट्रोवर्सी खोजे के कन्फ्यूशन खोजे मैं आज एट बस्तु बुझाई जो मैं इन जाना विधर एक नपल बहुत बेसि जाने और इने मानुर केकुरा स्वभाव आए जो टानव खोजे का उठ दी नोखोजे मैं एक कथा प्रश्न सूदी अपना कम्पेनीखिन बेलेगर कम्पेनर खोजा पे अपना कि भल लगे मैं नजानो कि मैं ये बस्तु तो बुझी पा ना जो दूटा लेगर प्लेन चार लेगर प्लेन एशटा लेगर प्लेन सीट लै पे अपना लागू लगा कि मैं ये कथा बुझी पा ना एक नम्बर कथा और दु नम्बर कथ हम ओके लाइफर प्लेन तो दूटा थको आपत्ति आज दूटा लेगत अमुक नए तमुक नए इतना प्लेन तो क्या कारण चार लेग हम आपनर प्रब्लेम तो कि मैं बुझी पा ना तक प्रब्लेम तो किसी पारो नो आम कथा नीमा चाकसमाह आज भिडिओ जो चाहसे मैं चेलेज बी कैसा तो चेलेज बोली शब्द यूज करें ये नेटवर्क मार्केटिंग बहुत अपना कह थे ना बहुत एकदम इंडियार नम्बर वन कम्पेनी नम्बर वन प्रडक्ट नम्बर वन वर्ल्डर सब नम्बर वाने अपना है ये नम्बर वन बिलर भर मैं दो प्रश्न खाली सूदीम जीवन कम्पेनी आपनलोर आसे नम्बर वन प्रडक्ट तो नम्बर वन अक नाम मन रखे नाम तो हल मिस्टर ध्रुवज्योति काश्यप मोर स्क्रीन तहत मैं फटो देखा दीस 20 लाख टकर ऊपर माहे इनकाम करे निचिना जगह तक मैं ये कथा खुदी आपनलोर कम्पेनर कौन तो कम्पेनी मार्केट आसे इतना जार माहर भर बस काम कर पीछे 3 इयार्स है तहत 3 इयार्स काम कर पे पार मान्थ 20 लाख टकर ऊपर इनकाम करे बस पीछे करा ना कि 2 बस होतेर इनकाम 20 लाखर ऊर चुई गई है सीटे चाहलगा बस्तु ये 3 लेग 4 लेग 5 लेग ये चाहगा बस्तु नए क्यों नहय जदि दुटा लेगर कथा कय दुटा लेगत आमी 86% डिस्ट्रिब्यूशन करू आपना लगे दुटा लेगत किमान पार्सेंट डिस्ट्रिब्यूशन करा देखिसे नाय दिया न नाय देखा न आमी इतियाव 86% डिस्ट्रिब्यूशन करी आसु दुटा लेगत एक नम्बर कथा दुई नम्बर कथा हल जे जदि आपुनी 4 लेग बुली भाबिसे ओके लाइफ केयर ठीक आसे भाबक आपुनी 4 लेग बुली किन्तु कन्डिशन तो बुझक जदि बुझा नाय मूल लगत बहक कैलकुलेशनत मय खूब भाल अर्थात 4 लेगर मिनिंग एने 4 लेगत जी बाकी दूटा लेग थे 3 नम्बर लेग तो और 4 नम्बर लेग तो क्वालिफाई करें किसान अपशन लगे अपना लेग है मानने इने आनी दूटा लेगत काम कर 86% पाए जी बेलेग कम्पेनी बिल्कुल 30-40% 60% कय कि गई पे 50% प्रपारलि डिस्ट्रिब्यूशन नक आम 86% डिस्ट्रिब्यूशन करूँ दूटा लेगते बी जी दूटा लेग थी गल 3 नम्बर और 4 नम्बर लेग ये 3 नम्बर और 4 नम्बर लेगत बीखी आम डिस्ट्रिब्यूशन करूँ 14% डिस्ट्रिब्यूशन करूँ तमें हे 14% जो अपना नागे तैयारी अपनी कथा ना दूटा लेग बी प्लेन बुलिए कले हमें दूटा लेगर जेनेरेशन प्लेन किसान लीडारे कन्फ्यूशन करें अपने कैसे और अपना नाची आसे तक कैसे अपने नाची आसे तक कथा अलग बुझकस प्रथम जो डिस्ट्रिब्यूशन बेसिके करे ना आम कम्पेनीत प्रडक्ट देखा दियकसन आम जी ब्रेन फुएल आस हार्ट फुएल आस किडनी फुएल आस लिभार फुएल आस प्रस्टेट फुएल आस ब्यूटी फुएल आस यकर बहकसन मोर बहक आई पे कैनक आपनलोर कम्पोजिशन स्किन हेल्थर प्रडक्टर आम प्रडक्ट कम्पेयर कराओ ब्रेन हेल्थर प्रडक्टर आम प्रडक्ट कम्पेयर कराओ आम जब प्रडक्ट आस कम्पेयर कराओ आहक बह मैं तो बहुत रेडी आसो अपना 10 बस आगत कि कम्पेनीत काम करे कौन वर्ल्डर नम्बर वन कम्पेनी सभी लै पे मोर कथा ना मोर कथ तो मैं जानू मेडिकल पार्सन मैं जानू इनग्रेडियंटर मूल्य तो कि इनग्रेडियंट बनाते प्रडक्ट तो कैनक बनाए किहत कम्पेरिजन कर मैं ये बुझी ना ना प्रडक्ट कम्पेरिजन करे आम बनाय देखा दियक हार्बोफुटसिटिकल सल्यूशन कम्पोजिशन प्रडक्ट बनाय देखा दियक तार पिछत मैं कम न प्रोबायोटिक बेस थका बस्तु आम के बनाई इन दूर जब ना ब्रेस्टकिट बी प्रडक्ट सौ प्रडक्ट आम एक बार बच्चार प्रडक्ट है तेनवा कम्पोजिशन प्रडक्ट बनाए देखा हाइड्रोलाइज प्रोटीन बनाय देखा दियक हुए प्रोटीनक हाइड्रोलाइज कैनक करे कि जानी फर्मुला तो अपना साइंटिस्टे नजाने आहक आम आम देखा दीम क्या कैनक ये लगे ठीक ये कम्पोजिशन करो ना कम्पोजिशन सभी करो क्यों आज ये कथ लगे अद्भुत कथ किसम लगे कार भरी निजे कूठार मारि टकर निचि से तमें बुझीसने कथ तो आह कम्पेयर करो ठीक है जो 4 लेगर प्लेन भी भाई से आपत्ति करे 4 लेगर प्लेन हो गल तमें माल्टी लेग हो गल ठीक है माल्टी लेग हल तक भावे कि आहक आपनलोर माल्टी लेगर प्लेन तो लैक मोर माल्टी लेगर प्लेन तो लूँ आहूँ आम कैलकुलेशन बहु कैलकुलेशन बहिले अपनी बुझी पा कार माल्टी लेगर प्लेन तो दम आए कारण आपनलोर दूटा लेगत जो अपनी मैं इंडियार नम्बर वन कम्पेनी कथ कैसो जो माल्टी लेगर कथ कब जाओ अपना दूटा लेगत काम कर 3 नम्बर लेग तो अपनी जी बी लगे मेन्टेन करा ना पैसा आने अपना निजे प्रश्न तो सोचा पैसा आने
আমার একো নাহে। আপুনি দুটা লেগ বনোৱাৰ পিছত তিনি নম্বৰ লেগটো বনাইছে, এক বিভিয়তে নাহিলে, তথাপিও আপোনাৰ আগৰ 86%লৈকে আপোনাৰ কমিশ্যন সোমাব। 86%লৈকে তেতিয়াও আপুনি পাব, 86%ৰ অংশীদাৰ আপুনি তেতিয়াও হ'ব। 86% ইজ নট এ জোক, সেইটো এটা বহুত কোম্পানী টপ পজিশ্যন পাবৰ কাৰণে কিবা কিবি ৰুবি চুবি অমুক ডায়মণ্ড গোল্ড ডায়মণ্ড কিবা কিবি এনেকুৱা কিছুমান নাম দি দিয়ে, মানুহ কনফিউজন হৈ যায়, তেওঁক লেগ লাগে নে তেওঁক পাৱাৰ হয় নে নে পইচা লাগে নে তেওঁক কি লাগে, লাগে কি তেওঁক কনফিউজন হৈ যায়। ৰেংকৰ পিছত দৌৰোতে দৌৰোতে পাহৰিয়ে যায় যে ৰেংক মেইন বস্তু নাছিলে, মেইন বস্তুটো পইচাটো নাছিলে, যিটো ঘটাই নাই, তেওঁ ৰেংকৰ নাম কৈ আছে ইয়ংগেষ্ট ক্ৰাউন ডাইৰেক্টৰ, ইয়ংগেষ্ট অমুক, ইয়ং ইয়থ আইকন, এনেকুৱা কিছুমান ৱৰ্ড ইউজ কৰে। চেকখন ছাৰ ইম্পৰ্টেণ্ট, আপোনাৰ চেকখন ডাঙৰ কথা একো নহয়, অকল নেটৱৰ্ক মাৰ্কেটিঙতে যে পইচা ইনকাম কৰিব পাৰি তেনেকুৱা নহয় ছাৰ, বহুত জেগাত মানুহে পইচা ইনকাম কৰিছে নেটৱৰ্ক মাৰ্কেটিঙত। মই বা আমি কিয় ইনকাম কৰিব আহিছোঁ জানে, কাৰণ আমি যদি ডাউনলাইনখিনিক বা আমাৰ যিখিনি এছ'চিয়েট, আমি যিখিনি মানুহক আমাৰ নিজৰ পৰিয়ালবৰ্গৰ বন্ধুবৰ্গক যিবিলাক মানুহক আমি ইয়াতে ইনভল্ভ কৰাইছোঁ নহয়, সেই মানুহখিনিক ইনকাম দিয়াব পাৰিব লাগিব। 2,000-5,000 টকা ইনকাম কৰি দেখুৱাই পেলাই ইয়াতে একো ফালিব নোৱাৰে আপোনালোকে আহি পেলাই ইয়াতে ইনকাম কৰিবৰ কাৰণে। আপুনি তেওঁক এটা এনেকুৱা ইনকাম দিব লাগিব যাতে পৰিয়ালটো পুহিব পাৰে। পাৰ্ট টাইম ইনকাম বুলি মোৰ আগত ক'ব নাহিব ছাৰ, পাৰ্ট টাইম মই কৰিব অহা নাই ইয়াতে। পাৰ্ট টাইম যিবিলাক মানুহে কৰে, আজি ছ'চিয়েল মিডিয়াত বহুত মানুহে লিখি আছে যে বোলে এইটো এনেকুৱা হৈ গ'ল, এইটো এনেকুৱা কয় কিবা কৰে কিবা, ছাৰ তথাপিও আমি ফুল টাইম কৰোঁ, আপুনিতো পাৰ্ট টাইম কৰি আছে। পাৰ্ট টাইম যদি কৰি আছে তেতিয়াহ'লে আমাৰ লগত কম্পেয়াৰ কৰিবলৈ নাহিব, কাৰণ পাৰ্ট টাইম কৰা মানুহে অকল নিজৰ কোম্পানীৰ ভক্ত হৈ থাকে, অন্ধভক্ত হৈ থাকে, এইটো অন্ধভক্ত বুলি কয়। আমি অন্ধভক্ত নহয়, 150-200 কোম্পানীৰ বিজনেছ প্লেন জানো, তাৰপিছত কম্পেয়াৰ কৰিছোঁ, দেখিছোঁ যে অ'কেৰ প্লেনটো ভাল, তাৰপিছত আমি অ'কে লাইফ কেয়াৰৰ প্লেন কৰিব আহিছোঁ। অন্ধভক্ত আমি নহয়, আমি আপোনাৰ লগত বহিবলৈ নালাগে, আপুনি আমাৰ লগত বহিবলৈ আহক। আহি পেলাই কেলকুলেশ্যন পাৰ্টটো চাওক যে দুটা লেগত 86% দিছোঁ, আপোনাৰ কোম্পানী দুটা লেগত 86% দিব পাৰিছে? যদি পাৰিছে মোক কমেণ্ট কৰক, এই ভিডিঅ'টোত কমেণ্ট কৰক, আহক মই চাওঁ, ময়ো নাজানিব পাৰোঁ আপোনালোকৰ কিজানি 86% হৈয়ে যায়। আহকচোন হাৰ্বৰ ফুডচিটিকেলছ কি বস্তু বুজক, চৰক আয়োগ কি বস্তু বুজক, ইমান দিনে চৰক আয়োগ নিচিনা কম্পজিশ্যন কিয় বনাব নোৱাৰিলে? IDSA ইণ্ডিয়ান ডাইৰেক্ট চেলিং এছ'চিয়েশ্যন যিখন আছে, তেওঁলোকে এই কথাটো মেনশ্যন কৰিছে যে ইণ্ডিয়াত ডাইৰেক্ট চেলিং কোম্পানীবিলাকৰ চেল কম হোৱাৰ এটাই মেজৰ কাৰণ আছিলে, সেইটো হ'ল প্ৰডাক্টৰ অভাৰ প্ৰাইচ। কিয় অভাৰ প্ৰাইচ কৰিছে মই কোৱা কথা নহয়, অ'কে লাইফ কেয়াৰে কোৱা কথা নহয়, সেইটো অভাৰ প্ৰাইচৰ যিটো কথা সেইটো ইণ্ডিয়ান ডাইৰেক্ট চেলিং এছ'চিয়েশ্যনে কৈছে। যোৱা 26 বছৰ ধৰি আপোনালোকে অভাৰ প্ৰাইচত প্ৰডাক্ট চেল কৰিছিলে, যিটো আমি জেনুইন এথিকেল প্ৰাইচত আনিছোঁ, যাৰ কাৰণে আপোনালোকে এটা জ্বলিছে, এটা জ্বলিছে বুলি ক'ব লাগিব প্ৰতিটো কথাতে যে ধৰি আছে। ইনকামৰ কথাত ধৰক, 3 বছৰ পিছত অ'কে লাইফ কেয়াৰৰ ইনকাম ষ্ট্ৰাকচাৰ কি হয় নিজেই বুজি পাব। তাৰপিছত আহকচোন চাওঁ আমি কি কৰিব পাৰি, তেতিয়া কি ক'ব, তেতিয়াতো ক'ব লগা একো নাথাকিব, এতিয়াও ক'ব লগা একো নাই। প্ৰডাক্ট যদি মোৰ লগত আপুনি আহকচোন কম্পজিশ্যনটো চাওঁ, আপোনালোকৰ প্ৰডাক্টৰ কম্পজিশ্যন, সেইদিনা মোক এটা ভি বুলি কোম্পানীৰ নাম কৈছোঁ, মই কিবা এটা কম্পজিশ্যনৰ কথা তেওঁক সুধিলোঁ, তেওঁলোকৰ আই হেল্থৰ এটা প্ৰডাক্ট আছে, তেওঁ মোক কৈছে যে এইটো প্ৰডাক্ট বোলে অ'কে লাইফ কেয়াৰে বনাবলৈ 10 বছৰ লাগিব, নলবাৰী হয়, তেওঁ কিবা ভেষ্টিজৰ কোম্পানীটোৰ নামটোও কৈছোঁ, মই কিবা ডায়মণ্ড ডাইৰেক্টৰ হয় বুলি শুনিছোঁ, মূৰত কিবা আছেনে নাই নাজানো, এইবিলাকক এজন মেডিকেল প্ৰফেচনেলৰক কৈ আছে যে এইটো প্ৰডাক্ট বনাবলৈ অ'কে 10 বছৰ লাগিব, তেওঁ ছাইণ্টিষ্ট তাৰমানে, তেওঁ জানে সেই প্ৰডাক্টটোত অ'কে লাইফৰ প্ৰডাক্টটো কেনেকৈ বনাইছিলে আৰু তেওঁৰ কোম্পানীটোৱে কেনেকৈ বনাইছিলে। এইবিলাক কাৰণেই মানুহে ইণ্ডাষ্ট্ৰিটো ক্ষীণ কৰে আৰু আপোনালোকৰ নিচিনা লিডাৰবিলাকে এইবিলাক মিছগাইড কৰে। অলপ পঢ়া শুনা কৰক, খুব অশিক্ষিত মানুহে নেটৱৰ্ক মাৰ্কেটিং কৰা যেন লাগে যেতিয়া আপোনালোকে এইবিলাক কথা কয়। বহুত ভদ্ৰ মানুহ আছে ইয়াতে, বহুত এডুকেশ্যন থকা মানুহে নেটৱৰ্ক মাৰ্কেটিং কৰে আৰু ভালকৈ ইনকামো কৰি আছে। এনেকুৱা মেণ্টেলিটি থকাৰ কাৰণে নিজৰ চেকখন গ্ৰ' কৰিব নোৱাৰে, বেলেগৰ পিছত লাগি থাকে। চেকখন দেখুৱাই পেলাই আমাৰ লগত কথা পাতিব আহক না, আহকচোন নৰ্থ ইষ্টৰ ধ্ৰুৱজ্যোতি কাশ্যপৰ চেকখন ব্ৰেক কৰাই দেখাওক, দিগন্ত কাকতি ছাৰৰ চেকখন ব্ৰেক কৰাই দেখাওক, সেইবিলাক কৰিব নোৱাৰে, চেকখন ব্ৰেক কৰাব নোৱাৰে, ইনকামটো ব্ৰেক কৰাব নোৱাৰে। খালি আপোনালোকে কি ক'ব পাৰে, দুটা লেগৰ প্লেন আছিলে, 4টা লেগ কেনেকৈ হৈ গ'ল, বহুত হাই উঠা কথা ছাৰ, হাই উঠা কথা। এইবিলাক বিজনেছ কৰিব আছে, বিজনেছৰ যিটো মডেল মডেল তাতকৈ ইম্পৰ্টেণ্ট কথা কৈছোঁ মই। আপোনাৰ কোম্পানীতে ব্ৰেণ্ডিং কৰিবৰ কাৰণে কি কৰিছে, কিবা কৰিছে ব্ৰেণ্ডিং, কাক কৈ জানে, ব্ৰেণ্ডিং হ'ল টিভিত এডভাৰ্টাইজমেণ্ট আহিব লাগিব, সেইটোৱে হ'ল আচল ব্ৰেণ্ডিং, সেইটো আজিৰ পৰা নহয় 200-300 বছৰ আগৰ পৰা চলি আহিছে। অ'কে লাইফ কেয়াৰে টিভিত এডভাৰ্টাইজমেণ্ট দিয়ে, যাৰ কাৰণে ব্ৰেণ্ডিং বনি আছে, মানুহে বুজি পায়। আজি চুইট ব্লিছ বুলি যিটো ব্ৰেণ্ড, সেই ব্ৰেণ্ডটোত মিছেছ শ্বাহৰুখ খান, গৌৰী খানে এডভাৰ্টাইজ কৰে। আজি ৰণদীপ হুদাজাৰে ব্ৰেণ্ডেড যিটো আমাৰ বাটাৰ ইউ ব্ৰেণ্ড কোম্পানীটোৰ যিটো পাৰ্ট, মানে বাটাৰ ইউ পাৰ্টটোত আমাৰ তেওঁ এডভাৰ্টাইজমেণ্ট কৰে। বুজকচোন টিভিত এডভাৰ্টাইজ কৰে, আপোনাৰ কোম্পানী কিয় কৰিব নোৱাৰে, আমি এইবিলাকতে লাগিম এতিয়া। তেতিয়াহ'লে আহক অসমত ধ্ৰুৱজ্যোতি কাশ্যপ ছাৰৰ নিচিনাকৈ চেক বনাই দেখাওক, টিভিত এড দিয়াই দেখাওক, হাৰ্বৰ ফুড চিটিকেলছৰ গোটেইকেইটা ৰেঞ্জ আপোনাৰ কোম্পানীত বনাই দেখাওক পাৰে নেকি। কাৰণ আপুনি ননী এল'ভেৰা বিক্ৰী কৰিলেতো মোৰ আগত নহ'ব, ষ্টেবিলাইজড এল'ভেৰা 99% বনোৱা কোম্পানী মাৰ্কেটত আছিলে ইমান দিনে, ফৰ এভাৰ লিভিং প্ৰডাক্ট, ইণ্ডিয়ান কোম্পানী বনাব পাৰিছিলে ষ্টেবিলাইজড, আমিতো বনাই দেখাইছোঁ অ'কে লাইফ কেয়াৰত। এইবিলাকত লাগক না,
জ্ঞান কফি বনাইছিলে আগতে ফরেন কোম্পানীবিলাকে 3-4 হাজাৰ টকা দাম আছিলে, 370 টকাত জ্ঞান কফি বনাই দেখাইছোঁ আমি, দেখাও জ্ঞান কফি বনাই পেলাই এনেকুৱা কম দামত, এইবিলাকত লাগক না আহকচোন। আজি এইবিলাক কথাত নালাগে আপোনালোকে, ননি প্ৰিমিয়াম ননি কৈ কৈ 2,000-5,000 টকাত ননি চেল কৰিছে, আহকচোন আমাৰ লগত ননি চেল কৰক, 570 টকাত কেনেকৈ ননি বনাইছোঁ চাওক, আমাৰ কোৱালিটিৰ ননি আৰু আপোনালোকৰ কোৱালিটিৰ ননি কি, কোৱালিটি চাওঁ, টেষ্ট কৰিম, আচ্ছা লেবৰেটৰী আছে এইবিলাকৰ কাৰণে, লেবৰেটৰী দিওঁ, তাৰপিছত ৰিজাল্ট চাওঁ, এইবিলাকত লাগক না, এইবিলাকত লাগিব নোৱাৰে, কিহত লাগি আছে, যিবিলাক লিডাৰৰ ইনকাম নাই ন সেইবিলাকে লাগি থাকে, ইনকাম থকা লিডাৰে নিজৰ টীমক ট্ৰেইনিং দিবলৈ লাগে, নিজৰ টীমবিলাকক ট্ৰেইনিং দিয়ে, তেওঁ এডুকেশ্যন ডেভেলপ কৰে, প্ৰডাক্টৰ নলেজ লয়, কোনো কোম্পানীয়ে বেয়া নহয় ছাৰ, লিডাৰবিলাক বেয়া হয়, এই লিডাৰবিলাকে মিছগাইড কৰে, উল্টা পুল্টা কৰে নিজৰ কিছুমান পাৰ্চনেল স্বাৰ্থৰ কাৰণে, কোনো কোম্পানীয়ে বেয়া নহয়, চব কোম্পানী নিজৰ নিজৰ ষ্ট্ৰেটেজি থাকে, নিজৰ ডিজাইন কৰা থাকে, নিজৰ কেনেকৈ মাৰ্কেটিং কৰিব সেইবিলাক চব প্লেন কৰা থাকে, কিন্তু কিছুমান অশিক্ষিত মানুহ অহাৰ কাৰণে ইণ্ডাষ্ট্ৰিটো বদনাম হৈছে, আমাৰ নিচিনা মানুহবিলাক এইকাৰণে নেটৱৰ্ক মাৰ্কেটিং কৰিব বেয়া পাইছিলে এটা সময়ত, মই যেতিয়া চেম্বাৰত বহিছিলোঁ নহয় মই খুব লাজ লাগিছিলে, যিবিলাক মানুহে বুজাব আহে, মই ভাবিছিলোঁ এইবিলাক মানুহ ইণ্ডিয়া বিজনেছ কিবা বিজনেছ অমুক বিজনেছ তমুক বিজনেছ, মই তেনেকুৱা ভাবিছিলোঁ, এতিয়া বুজি পাইছোঁ যে নহয় এইবিলাক ঠিকেই বিজনেছ, কৰা মানুহখিনি ভুল আছিলে, আমি কৰি বহুত ভাল পাইছোঁ, এতিয়া বহুত আৰাম পাইছোঁ, মইতো মেডিকেল প্ৰফেশ্যন এৰি দিলোঁ, এতিয়া ফুল্লি এইটো কামেই কৰি আছোঁ, বুজা বস্তুটো কি কৈছোঁ, বিজিটো দীঘলীয়া নকৰোঁ, যদি কিবা কন্ট্ৰভাৰ্চি হৈছে, মই যদি কাৰোবাক বেয়াকৈ কৈছোঁ, কাৰোবাক আঘাত দিছোঁ, তাৰ কাৰণে চৰি, আৰু এই ভিডিঅ'টো য'ত পাইছে যোনে পাইছে শ্বেয়াৰ কৰক মাৰ্কেটত, চাওঁচোন অকে লাইফ কেয়াৰক আপোনালোকে কিয় বুজি নাপায়, মই বুজাই দিম, বুজি পোৱা নাই যদি অসুবিধা হৈছে কিবা, আমি আছোঁ নহয় বুজাবলৈ, বহুত ভাল বুজাওঁ আমি আগৰ পৰাই, ঠিক আছে, থেংক ইউ, অল দ্য বেষ্ট।